অবহেষত ডাঙৰ খবৰ আহিছে ডাঙৰ খবৰ ইয়া মোৰ হাতত সকলোৰে উৎকণ্ঠা সকলোৰে কৌতূহল যে কি হ'ব মানৱ বৰগোহাঁই মানৱ বৰগোহাঁই আলফাৰ শিবিৰত বন্দী হৈ থকা আৰক্ষীৰ গুপ্তচৰ বুলিয়ে আলফা স্বাধীনে দাবী কৰা সেইজন মানৱ বৰগোহাঁইৰ শাস্তি কি হ'ব আজি দীৰ্ঘদিনে এটা প্ৰশ্ন অসমবাসী ৰাইজৰ মাজত আৰু সেই প্ৰশ্নৰ অৱশেষত উত্তৰ আহিছে প্ৰিয় দৰ্শক এয়া মোৰ হাতত উত্তৰ আলফা স্বাধীনে প্ৰেৰণ কৰা বিবৃতি যি বিবৃতিত সেই প্ৰশ্নসমূহৰ উত্তৰে আছে অতি স্পষ্ট ৰূপত যে মানৱ বৰগোহাঁইৰ কি হ'ব শাস্তি মানৱ বৰগোহাঁইৰ মৃত্যুদণ্ড বিহা হ'ব নেকি এনেকুৱা ধৰণৰ এটা প্ৰশ্ন অসমবাসী ৰাইজৰ মাজত ইমান দিনেই চলি আহিছে যদিওবা পৰেশ বৰুৱাই এই ক্ষেত্ৰত ক্ষমা দান কৰা কথা যি সময়ত অসমৰ ৰাইজে কৈছিল যে বিশেষকৈ মানৱ বৰগোহাঁইৰ পিতৃৰ সৈতে বাৰ্তালাপ কৰাৰ সময়তো মানৱ বৰগোহাঁইৰ পিতৃয়ে পৰেশ বৰুৱাৰ ওচৰত অনুৰোধ জনাইছিল যাতে কোনো ধৰণৰ মৃত্যুদণ্ড বিহা নহয় মানৱ বৰগোহাঁইক গতিকে সেই ক্ষমা দান কৰিলে নে নাই আলফা স্বাধীনে আৰু সেইখিনি কথাই এই বিবৃতি মোৰ হাতত থকা এই বিবৃতিত উল্লেখ আছে আৰু সেইখিনি কথা এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ এক গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ যি সময়ত আৰক্ষীৰ গুপ্তচৰ বুলি বন্দী কৰা হৈছিল আলফাৰ কেম্পত এইজন মানৱ বৰগোহাঁইক আৰু তাৰ পিছতে অনেক বিতৰ্ক জোকাৰি গৈছে সমগ্ৰ ৰাজ্যক মানৱ চলিহা এই বিতৰ্কৰ শীৰ্ষবিন্দু হৈছে মানৱ চলিহা যিজন মানৱ চলিহাৰ বিৰুদ্ধে মানৱ বৰগোহাঁই আলফাৰ কেম্পৰ পৰা এটাৰ পিছত আনটো ভিডিঅ' প্ৰেৰণ কৰি উল্লেখ কৰিছিল কেতবোৰ বিস্ফোৰক অভিযোগ আনিছিল সেই মানৱ চলিহাৰ বিতৰ্ক চলি আছে আৰু তাৰ মাজত অসমবাসী ৰাইজৰ মাজত এটাই প্ৰশ্ন আছিল যে মানৱ বৰগোহাঁইক মৃত্যুদণ্ড বিহিব নেকি আলফা স্বাধীনে ডাঙৰ খবৰ এইখিনি মুহূৰ্তত লৈ আহিছোঁ বিগ ব্ৰেকিং নিউজ আলফাৰ কেম্পত বন্দী হৈ থকা মানৱ বৰগোহাঁই ক্ষমা দান কৰা হৈছে হয় ক্ষমা দান কৰা হৈছে মানৱ বৰগোহাঁইক ইয়াৰ পূৰ্বত যিসমূহ অনুৰূপ ঘটনা আমি দেখিবলৈ পাইছিলোঁ তাতে চৰম শাস্তি মৃত্যুদণ্ড বিহা হৈছিল ইয়াৰ পূৰ্বে আলফা স্বাধীনে যিসকল সদস্য গুপ্তচৰ বুলি দাবী কৰিছিল আৰক্ষীৰ হৈ চোৰাংচোৱাগিৰি কৰা বুলি আলফা স্বাধীনে দাবী কৰিছিল সেই আটাইকেইজন সদস্যক ইয়াৰ পূৰ্বে কিন্তু মৃত্যুদণ্ডেৰে দণ্ডিত কৰিছিল আলফাৰ কেম্পত আৰু ঠিক তেনেদৰে মানৱ বৰগোহাঁইকো মৃত্যুদণ্ডেৰে দণ্ডিত কৰিব নেকি তাকে লৈ উৎকণ্ঠা তাকে লৈ কৌতূহল চলি থকাৰ মাজতে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্টলৈ প্ৰেৰণ কৰিছে বিবৃতি যি বিবৃতিত স্পষ্টকৈ উল্লেখ কৰিছে ক্ষমা দান কৰাৰ কথা মানৱ বৰগোহাঁইক ক্ষমা দান কৰাৰ কথা উল্লেখ কৰা হৈছে কাৰণ ইমান দিনে মানৱ বৰগোহাঁই যিখিনি কথা উল্লেখ কৰিছে আলফা স্বাধীনৰ জেৰাত সকলোখিনি কথাৰ সৈতে পিতৃৰ যিখিনি কথা সকলোখিনিৰ সাদৃশ্য আছেনে নাই ইমান দিনে চালি জাৰি চাই আছে সেই কথা নিউজ 18ৰ সৈতে হোৱা টেলিফোনিক বাৰ্তালাপত পৰেশ বৰুৱাই কৈছিল যে মানৱ বৰগোহাঁই যিসমূহ কথা কৈছে সেই কথাসমূহৰ ভিত্তি কিমান সেই কথাসমূহৰ সত্যতা কিমান সকলোখিনি নিৰীক্ষণ কৰি থকা হৈছে সকলোখিনি চালি জাৰি চাই থকা হৈছে যদিহে কোনো খাম খেয়ালি নহয় সেই কথাৰ পিতৃৰ ভাষ্যৰ সৈতে মানসৰ ভাষ্য আৰু লগতে বিভিন্নজনৰ ভাষ্য যদি ক'ৰবাত কিবা খাম খেয়ালি হয় তেতিয়াহ'লে সন্দেহৰ অৱকাশ আছিল বুলি কৈছিল পৰেশ বৰুৱাই যদি তাত কোনো ধৰণৰ খাম খেয়ালি নাই বা কথাখিনিৰ সাদৃশ্য আছে মানৱ বৰগোহাঁই পিতৃৰ ভাষ্য লগতে আন কেতবোৰ ভাষ্য যদি সাদৃশ্য আছে তেতিয়াহ'লে হয়তো ক্ষমা দান কৰিব পৰা হ'ব পাৰে জীৱনৰ নিশ্চয়তা প্ৰদান কৰা হ'ব পাৰে মানৱ বৰগোহাঁইক আৰু সেয়াই মূৰকত হৈ উঠিল যি সিদ্ধান্ত এই বিবৃতিৰ জৰিয়তে আলফা স্বাধীনে প্ৰেৰণ কৰিছে এই বিবৃতিত স্পষ্টকৈ সেইখিনি কথাই উল্লেখ কৰা আছে ক্ষমা দান অৰ্থাৎ জীৱনৰ নিশ্চয়তা প্ৰদান কৰা হ'ল মানৱ বৰগোহাঁইক ইয়াৰ পূৰ্বেও সংবাদ মাধ্যমলৈ নিউজ 18ক এক্সক্লুচিভলি নিউজ 18ক পৰেশ বৰুৱাই জনাইছিল মানৱ বৰুৱাক জীৱন দান দিয়াৰ কথা বা জীৱনৰ নিশ্চয়তা দিয়াৰ কথা মানৱ বৰগোহাঁইৰ পিতৃৰ সৈতে যেতিয়া বাৰ্তালাপ হৈছিল পৰেশ বৰুৱাৰ আৰু সেই বাৰ্তালাপতে পৰেশ বৰুৱাই পিতৃক পুত্ৰৰ জীৱনৰ নিশ্চয়তা প্ৰদান কৰিছিল আৰু সেই মৰ্মে অৱশেষত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল মানৱ বৰগোহাঁই শাস্তি সন্দৰ্ভত আৰু এই শাস্তি প্ৰথমে কোৱা হৈছে মৃত্যুদণ্ডৰ পৰা ক্ষমা দান কৰা হৈছে মানৱ বৰগোহাঁইক মানৱ বৰগোহাঁইক ক্ষমা দান কৰা হৈছে মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দান ৰদ কৰিছে আলফা স্বাধীনে বিগ ব্ৰেকিং নিউজ আমি জনাইছোঁ এইখিনি মুহূৰ্তত মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দান ৰদ কৰিছে আলফা স্বাধীনে আত্মসংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন জনোৱা হৈছিল
আত্ম সংশোধনৰ সুবিধাৰ বাবে পৰেশ বৰুৱালৈ লিখিত আবেদন জনাইছিল পিতৃয়েও জনাইছিল আবেদন ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰায় নকৰাৰ নিশ্চয়তা প্ৰদান কৰা হৈছে যি কাৰ্য সংঘটিত কৰিছে মানৱ বৰগোহাঁই আলফা স্বাধীনে দাবী কৰা অনুসৰি আৰক্ষীৰ হৈ চোৰাংচোৱাগিৰি কৰিবলৈ গৈছিল আৰক্ষীৰ গুপ্তচৰগিৰি কৰিবলৈ গৈছিল মানৱ বৰগোহাঁই আলফাৰ শিবিৰত ধৰা পৰিছিল মানৱ আৰু সেইবাবেই ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰায় নকৰাৰ নিশ্চয়তা প্ৰদান কৰিছে মানৱ বৰগোহাঁই আলফা স্বাধীনক পাঁচ বছৰলৈ সংগঠনৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হৈছে মানৱ বৰগোহাঁইক এয়া আমাৰ হাতত আমি জনাইছোঁ মানৱ বৰগোহাঁইৰ বিৰুদ্ধে যি শাস্তিমূলক ব্যৱস্থা আলফাৰ সংবিধান মতে লোৱা হৈছে আৰু সেই কি শাস্তি এই শাস্তিসমূহ এই মুহূৰ্তত জনাইছোঁ পাঁচ বছৰলৈ সংগঠনৰ সদস্য পদৰ অযোগ্য ঘোষণা কৰা হৈছে মানৱ বৰগোহাঁইক তাৰপিছত এবছৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি প্ৰদান কৰা হৈছে এবছৰ আলফাৰ কেম্পত আলফাৰ শিবিৰত শাৰীৰিক শ্ৰমদান কৰিব লাগিব মানৱ বৰগোহাঁই এয়া মৃত্যুদণ্ডৰ বিকল্প হিচাপে মৃত্যুদণ্ডৰ পৰিৱৰ্তে এনে শাস্তি বিহা হৈছে মানৱ বৰগোহাঁইক আমি ইতিমধ্যে জনাইছোঁ পাঁচ বছৰলৈ সংগঠনৰ সদস্য পদৰ অযোগ্য ঘোষণা কৰা হৈছে এবছৰৰ শাৰীৰিক শ্ৰমদানৰ শাস্তি বিহা হৈছে আৰু চাৰি বছৰ নিৰীক্ষণত থাকিব মানৱ বৰগোহাঁই এবছৰ শাৰীৰিক শ্ৰমদান আৰু তাৰ পিছৰ চাৰি বছৰ নিৰীক্ষণত থাকিব আলফা স্বাধীনৰ নিৰীক্ষণত থাকিব লাগিব মানৱ বৰগোহাঁই মৃত্যুদণ্ডৰ পৰিৱৰ্তে পাঁচ বছৰলৈ সংগঠনৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হৈছে ইয়াৰে এটা বছৰ শাৰীৰিক শ্ৰমদান আৰু বাকী চাৰিটা বছৰ হ'ব নিৰীক্ষণত থাকিব লাগিব মানৱ বৰগোহাঁই এয়া হ'ব মানৱ বৰগোহাঁইৰ অন্তিম সুযোগ এয়াও লগতে সকীয়াই দিছে যে এয়া মানৱ বৰগোহাঁইৰ বাবে অন্তিম সুযোগ হ'ব News18লৈ আলফা স্বাধীনৰ এই ইমেইল বিবৃতি আৰু এই ইমেইল বিবৃতিত এনেদৰে সবিস্তাৰে সকলোখিনি কথা উল্লেখ কৰা হৈছে কিহৰ ভিত্তিত আলফা স্বাধীনে এই সিদ্ধান্ত গ্ৰহণ কৰিলে মৃত্যুদণ্ডৰ পৰা ৰদ কৰা হ'ল মানৱ বৰগোহাঁইক সেইখিনি কথাও ইয়াত বিৱৰি উল্লেখ কৰিছে সেয়াও মই আপোনালোকক কিছু থোৰতে জনাবলৈ চেষ্টা কৰিম যিজন মানৱ বৰগোহাঁই যোৱা জানুৱাৰী মাহৰ শেষৰ ভাগত 21 নে 22 জানুৱাৰীত আলফাৰ শিবিৰত গ্ৰেপ্তাৰ কৰা হৈছিল 28 জানুৱাৰীত প্ৰথমটো ভিডিঅ' মুকলি কৰিছিল আলফা স্বাধীনে কেম্পৰ পৰা মানৱ বৰগোহাঁইৰ মুখেৰে বহু বিস্ফোৰক তথা চাঞ্চল্যকৰ কথা প্ৰকাশ কৰা হৈছিল সেই ভিডিঅ'টোত য'ত মানৱে নিজকে অসম আৰক্ষীৰ এগৰাকী উপ পৰিদৰ্শক বুলি দাবী কৰিছিল তেওঁ 2021 চনত নিযুক্তি লাভ কৰিছিল অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদত আৰু সেই মৰ্মে তেওঁক এই মিছনলৈ পঠোৱা হৈছিল আলফা স্বাধীনলৈ এটা মিছন এটা অভিযানৰ বাবে প্ৰেৰণ কৰা হৈছিল আৰু সেই মিছনটোৱে হৈছে চোৰাংচোৱাগিৰি কোনে কোনে তেওঁক প্ৰেৰণ কৰিছিল চোৰাংচোৱাগিৰি কৰিবলৈ শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা একাংশ লোকৰ নাম উল্লেখ কৰিছিল আৰু তাৰ ভিতৰতে আছিল মানৱ চলিহা মানৱ চলিহাৰ প্ৰৰোচনাত মানৱ চলিহাৰ প্ৰলোভনত আজি আলফাৰ শিবিৰলৈ যোৱা বুলি সেই প্ৰথমটো ভিডিঅ'ত প্ৰকাশ কৰিছিল মানৱ বৰগোহাঁই যি মানৱ চলিহাৰ বহু কুকীৰ্তি বহু অকথিত অধ্যায় বহু কলা কাহিনী সন্মুখলৈ আহিল বিগত সময়ছোৱাত এটা এটাকৈ চাৰিটাকৈ ভিডিঅ' প্ৰেৰণ কৰিছিল মানৱ বৰগোহাঁই আলফাৰ কেম্পৰ পৰা আৰু বাৰে বাৰে এই ভিডিঅ' প্ৰেৰণ কৰি আলফা স্বাধীনে প্ৰমাণ দিব বিচাৰিছিল যে হয় মানৱ বৰগোহাঁই আৰক্ষীৰেই গুপ্তচৰ আৰক্ষীৰ হৈ চোৰাংচোৱাগিৰি কৰিবলৈ যোৱাৰ বাৰে বাৰে প্ৰমাণ দাঙি ধৰিছিল আলফা স্বাধীনে মানসৰ জৰিয়তে প্ৰেৰণ কৰা সেই ভিডিঅ'সমূহ মানসৰ মুখেৰে কোৱা সেই কথাসমূহ যি ভিডিঅ' যি অডিঅ' ইতিমধ্যে ভাইৰেল হৈ পৰিছিল আৰু সেই ভিডিঅ' অডিঅ'সমূহৰ জৰিয়তে আলফা স্বাধীনে বাৰে বাৰে প্ৰমাণ দিছিল যে মানৱ বৰগোহাঁই আৰক্ষীৰ গুপ্তচৰ 2021 চনত মানৱ বৰগোহাঁই চাকৰিত যোগদান কৰা নাই বুলি আৰক্ষীয়ে বাৰে বাৰে স্পষ্টীকৰণ দিছে বাৰে বাৰে স্পষ্টীকৰণ দিছে যে মানৱ বৰগোহাঁই নামৰ কোনো যুৱক অসম আৰক্ষী 2021 চনত যোগদান কৰা নাই কিন্তু মানৱ বৰগোহাঁইৰ পৰিৱৰ্তে মানৱ বুঢ়াগোহাঁই নামৰ এজনেহে 2021 বৰ্ষত কাকতলীয়াভাৱে যোগদান কৰিছিল তেওঁ বৰ্তমান কৰিমগঞ্জত চাকৰি কৰি আছে উপ পৰিদৰ্শক পদত কিন্তু মানৱ বৰগোহাঁই যি দাবী কৰি আহিছে যে তেওঁ 2021 চনত বিশেষ কোটাত আৰক্ষীৰ স্পেচিয়েল কোটাত তেওঁ চাকৰি লাভ কৰিছিল পোষ্ট দিছিল 2021 চনত ফেচবুকত যে আলফালৈ যাম বুলি আৰু তেতিয়াই তেওঁক ধৰি অনা হৈছিল তদানীন্তন আৰক্ষী সঞ্চালক প্ৰধানৰ নাম উল্লেখ কৰিছিল গতিকে তেওঁলোকে বুজনি দিছিল যে আলফা স্বাধীনলৈ যোৱাৰ প্ৰয়োজন নাই চাকৰি দিয়া হ'ব আৰু সেই মৰ্মে আৰক্ষীৰ স্পেচিয়েল কোটাত চাকৰি দিয়াৰ কথা উল্লেখ কৰিছিল মানৱ বৰগোহাঁই প্ৰথমটো ভিডিঅ'ত আৰু সেই স্পেচিয়েল কোটাত চাকৰি লাভ কৰাৰ পাছতে এই বিশেষ অভিযানৰ বাবে
মানস বৰগোহাঁইক প্ৰেৰণ কৰা হৈছিল যি নেকি এটা দীৰ্ঘদিনীয়া প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল মহানগৰী বেলতলাৰ অজন্তা পথত থকা ৰয়েল এনক্লেভত প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল কেৱল মানসেই নহয় আন একাংশ যুৱক যুৱতীকো প্ৰশিক্ষণ প্ৰদান কৰিছিল আৰু এই সমগ্ৰ প্ৰশিক্ষণৰ তত্ত্বাৱধানৰ দায়িত্বত আছিল মানস চলিহা বিতৰ্কিত বহু বিতৰ্কিত মানস চলিহা যি মানস চলিহাৰ কথা কৈ থাকিলেও শেষ নহ'ব প্ৰতিটো কথাই ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ আৰু সেই মানস চলিহাই নিৰীক্ষণ কৰিছিল সকলো প্ৰশিক্ষণৰ দায়িত্বত আছিল মানস চলিহা একাংশ যুৱক যুৱতীক ৰয়েল এনক্লেভৰ কেইবাটাও কোঠাত প্ৰশিক্ষণ প্ৰদান কৰিছিল অসম আৰক্ষীৰ শীৰ্ষ আৰক্ষী বিষয়াই সেই কথা প্ৰতিটো ভিডিঅ'ত মানস বৰগোহাঁই প্ৰকাশ কৰিছিল আৰু সেই সকলোখিনি কথাৰ সাদৃশ্য লাভ কৰিছিল আলফা স্বাধীনে মানস বৰগোহাঁই আলফাৰ জেৰাত আলফা স্বাধীনৰ জেৰাত যিসমূহ কথা প্ৰকাশ কৰিছে তাৰ সত্যতা সকলোখিনি তথ্য প্ৰমাণ লাভ কৰিছে আলফা স্বাধীনে আৰু তাৰে ভিত্তিত তেওঁক মৃত্যুদণ্ডৰ পৰা ৰদ কৰাৰ কথা আজি এই বিবৃতিৰ জৰিয়তে প্ৰকাশ কৰিছে স্বাভাৱিকতে আলফা স্বাধীনৰ এই বিবৃতিক সকলোৱে আদৰণি জনাইছে বা এই সিদ্ধান্তক আদৰণি জনাইছে যি সময়ত এই ভিডিঅ'সমূহ ভাইৰেল হৈছিল বা এই যি সময়ত এই উৎকণ্ঠা বৃদ্ধি পাইছিল যে মানস বৰগোহাঁইক মৃত্যুদণ্ডেৰে দণ্ডিত কৰা হ'ব নেকি তেনে সময়ছোৱাত সকলোৱে কিন্তু পৰেশ বৰুৱাক সহানুভূতিৰ দৃষ্টিৰে চাই মানস বৰগোহাঁইক এৰি দিয়াৰ কথা উল্লেখ কৰিছিল বিভিন্ন মাধ্যমত ছ'চিয়েল মিডিয়াই হওক বা অন্যান্য মাধ্যমৰ জৰিয়তে বিবৃতিটো কিছু পঢ়ি শুনাব বিচাৰিম আপোনালোকক এইখিনি মুহূৰ্তত মোৰ পিছপিনে ইতিমধ্যে ভিডিঅ'বিলাক দেখিবলৈ পাইছে এয়া মানস বৰগোহাঁই এই মানস বৰগোহাঁয়ে বহুকেইটা ভিডিঅ' ইতিমধ্যে প্ৰেৰণ কৰিছে য'ত নেকি তেওঁ বাৰে বাৰে দাবী কৰিছে যে তেওঁক আলফাৰ বিৰুদ্ধে এটা অভিযানত প্ৰেৰণ কৰা হৈছিল আৰু সেইবাবে তেওঁ পৰেশ বৰুৱাৰ ওচৰতো ক্ষমা বিচাৰিছিল আৰু তেওঁক জীৱনৰ নিশ্চয়তা প্ৰদান কৰাৰ বাবে অনুৰোধ জনাইছিল তেওঁৰ পিতৃয়েও জনাইছিল অনুৰোধ আৰু তাৰপিছত এই মুহূৰ্তত এই সিদ্ধান্ত কিছু মই পঢ়ি শুনাম আপোনালোকক ইয়াৰ দ্বাৰাই অসমৰ থলগিৰি শ্ৰদ্ধাৰ জনগণৰ লগতে সংযুক্ত মুক্তি বাহিনী অসম সংগঠনৰ সমূহ আয়োগ অনায়োগ বিষয়া তথা সদস্য সদস্যাৰ জ্ঞাতাৰ্থে জনোৱা হয় যে ন্যস্ত স্বাৰ্থৰ বাবে থলগিৰি আছাম যুৱক যুৱতীক চোৰাংচোৱা নিয়োগেৰে প্ৰতি বিপ্লৱী কাৰ্যত ব্যৱহাৰ কৰাটো যুদ্ধবাজ ভাৰত ৰাষ্ট্ৰৰ সামৰিক অভিযানৰ এক অংশ বিশেষ অসমৰ সন্মিলিত জাতীয় মুক্তি বিপ্লৱৰ সুদীৰ্ঘ পথ পৰিক্ৰমাত এয়া নিশ্চয়কৈ নতুন কথা নহয় সেয়েহে জাতীয় দায়িত্বৰ অনুকূলে অভিজ্ঞতা লব্ধ শিক্ষাৰ আলোকত আত্মৰক্ষা আৰু প্ৰতিৰোধী কলাৰ বাস্তৱসন্মত প্ৰয়োগেৰে প্ৰতিপক্ষৰ সকলো দুৰ অভিসন্ধি মষিমূৰ কৰি আগুৱাই যোৱাটোহে প্ৰতিগৰাকী স্বাধীনতা সেনানীৰ প্ৰধান কৰ্তব্য আৰম্ভণিতে পাতনিতে এইখিনি কথা উল্লেখ কৰিছে এই বিবৃতিত যোৱা 21 জানুৱাৰী 2024 তাৰিখে সংযুক্ত মুক্তি ফৌজ অসম স্বাধীনৰ চলমান শিবিৰত সংগঠনৰ স্বাৰ্থৰ পৰিপন্থী কাৰ্যত লিপ্ত হোৱাৰ নিশ্চিত তথ্য প্ৰমাণ সম্বলিত অভিযোগৰ ভিত্তিত যাৱতীয় নীতি নিয়মৰ মাজেৰে নৱাগত সদস্য শ্ৰীমান মানস বৰগোহাঁই ওৰফে শ্ৰী মুকুট অসম পিতৃ শ্ৰীযুত দেৱেন বৰগোহাঁই মাতৃ শ্ৰীযুতা ৰঞ্জুমণি বৰগোহাঁই মৰাণ গা ডাকঘৰ প্ৰেমহৰা জিলা গোলাঘাট গ্ৰেপ্তাৰ কৰা হৈছিল ঠিকনাটো ইয়াত লিখি দিয়া হৈছে পিছত সংশ্লিষ্ট প্ৰশাসনিক পৰ্যায়ত আৰু দায়িত্ববাহী বিষয়াৰ তত্ত্বাৱধানত সোধা পোছাৰ লগতে অধিক তৎপৰতাৰে তদন্ত আৰম্ভ কৰা হয় আৰু তদন্তত সাক্ষ্য প্ৰমাণসহ ধৃত মানস বৰগোহাঁই ষড়যন্ত্ৰমূলক পৰিকল্পনাৰ সবিশেষ তদন্তকাৰী বিষয়াৰ সন্মুখত নিজ মুখে ব্যক্ত কৰাৰ উপৰিও একাধিক গুৰুতৰ অপৰাধৰ কথা অকপতে স্বীকাৰ কৰে মানস বৰগোহাঁই তাৰ অন্যতম হৈছে অসম আৰক্ষীৰ বিশেষ শাখাৰ দ্বাৰা বায়োমেট্ৰিক্সৰ ওপৰত প্ৰশিক্ষণ প্ৰাপ্ত আৰু প্ৰক্ষেপিত গুপ্তচৰ হিচাপে সংগঠনত যোগদানৰ অচিলা লৈ আমাৰ আভ্যন্তৰীণ যোগাযোগ ব্যৱস্থা আধুনিক যন্ত্ৰ সংস্থাপনেৰে ধ্বংস কৰা এয়া মানস বৰগোহাঁইৰ বিৰুদ্ধে তথ্য প্ৰমাণ লাভ কৰিছে আলফা স্বাধীনে সেইখিনি কথা উল্লেখ কৰিছে কেইবাটাও কথা ইয়াত উল্লেখ কৰিছে আৰু শেহতীয়াকৈ যিখিনি কথা উল্লেখ কৰা হৈছে যে শাস্তিৰ কথাখিনিত কিয় এই সিদ্ধান্ত লোৱা হ'ল মৃত্যুদণ্ড কিয় ৰদ কৰা হ'ল সেইখিনি কথাও উল্লেখ কৰিছে আলফা স্বাধীনে নিউজ এইটিনলৈ প্ৰেৰণ কৰা এই বিবৃতিত আৰু সেই মৰ্মে উল্লেখ কৰা হৈছে যে সংবিধানৰ দফা 9 UPC অনুচ্ছেদ গ 1 ঘ উঙ ধ মধিনা ধ 2 আৰু বিশেষ অনুচ্ছেদ 1-2 অনুসৰি ঔপনিৱেশিক ৰাষ্ট্ৰৰ হৈ চোৰাংচোৱাগিৰি তথা গুপ্ত ষড়যন্ত্ৰত লিপ্ত থকাৰ অপৰাধত দোষী সাব্যস্ত কৰি চৰম শাস্তিৰূপে মৃত্যুদণ্ডেৰে দণ্ডিত কৰা হয় আৰু ইয়াৰ কাৰ্যকৰীকৰণৰ বিধিসন্মত অনুমোদনৰ হেতুকে উচ্চতম পৰিষদীয় মাননীয় সভাপতি মহাশয়লৈ প্ৰেৰণ কৰা হয় কিন্তু সভাপতি মহাশয়ে সাংবিধানিক বিশেষাধিকাৰৰ ভিত্তিত মানৱীয় খাতিৰত আৰু বিভিন্ন মাধ্যমত প্ৰতিফলিত থলগিৰিৰ সহস্ৰ জনগণৰ
আবেগ অনুভূতিক সন্মান জনাই গুরুতর অপরাধত দোষী মানব বৰগোহাঁইৰ ক্ষেত্রত নিম্ন বিচার সদনে গ্রহণ করা মৃত্যুদণ্ডৰ দৰে চৰম শাস্তিৰ ৰায়দানক রদ কৰি তাৰ পৰিৱৰ্তে অন্য শাস্তি প্ৰদানৰ হকে নিম্ন বিচার সদনলৈ নিৰ্দেশনাৱলী জাৰি কৰা হয়। এয়া কিহৰ কাৰণে সিদ্ধান্ত লোৱা হল কিখিনি কথা উল্লেখ কৰা হৈছে। তাৰোপৰি অপৰাধীয়ে আত্মসংশোধনৰ জৰিয়তে সংগঠনৰ ভিতৰত সমৰ্পিত সেৱা আগবঢ়াই যোৱাৰ সদিচ্ছাৰে অন্তিম সুযোগ বিচাৰি উচ্চতম পৰিষদৰ সভাপতি মহাশয়ৰ ওচৰত লিখিত আবেদন জনাইছে আৰু লগতে ভৱিষ্যতে এনে ঘৃণনীয় আৰু জাতিদ্ৰোহী কাৰ্যৰ পুনৰাবৃত্তি নকৰাৰো নিশ্চয়তাৰ কথা অৱগত কৰিছে মানস বৰগোহাঁই, যাৰ পৰিপ্ৰেক্ষিতত 18/2/2024 তাৰিখে পুনৰ অনুষ্ঠিত নিম্ন বিচাৰ সদনে সকলো দিশ পুংখানুপুংখ পৰ্যালোচনাৰ অন্তত অপৰাধীয়ে বিচৰা অন্তিম সুযোগক মান্যতা দি মৃত্যুদণ্ডৰ পৰিৱৰ্তে 5 বছৰলৈ সংগঠনৰ সদস্য পদৰ পৰা অযোগ্য ঘোষণা কৰা হয়। ফলশ্ৰুতিত তেওঁ শিবিৰত থাকি 1 বছৰ কাল শাৰীৰিক শ্ৰমদান শাস্তিৰ উপৰিও পৰৱৰ্তী 4 বছৰ ইতিবাচক ভাৱধাৰা আৰু কৰ্ম সংস্কৃতিৰ জৰিয়তে আত্মসংশোধন হৈ সদস্য প্ৰাপ্তিৰ যোগ্যতা তথা বিপ্লৱী সত্তা আহৰণৰ উদ্দেশ্যে উত্তৰণৰ দিশত উদ্ভাসিত হোৱাৰ সুযোগ প্ৰদান কৰা হয়। অৱশ্যে এই সময়ছোৱাত তেওঁক বিপ্লৱী সেনানীসকলে পোৱা সকলো ধৰণৰ সাংবিধানিক সুৰক্ষাৰ সুবিধাৰ পৰা বঞ্চিত কৰিব নোৱাৰিব। এই ক্ষেত্ৰত 1 নম্বৰ ফলপ্ৰসূ কাৰ্যকৰী পদক্ষেপ ল'ব পৰাকৈ জ্যেষ্ঠ আয়োগ বিষয়াক লৈ গঠিত এখন 3-জনীয়া উচ্চ ক্ষমতাসম্পন্ন নিৰীক্ষণ আৰু পৰ্যালোচনা কমিটিৰ কৰ্তৃত্ব প্ৰদানেৰে দায়িত্ব অৰ্পণ কৰা হয়। 2 নম্বৰ এই সময়ছোৱাত আদৰ্শ আচৰণ বিধি আখৰে আখৰে মানি চলাটো বাধ্যতামূলক হ'ব আৰু 3 নম্বৰ হৈছে বৃহৎ সংগঠনৰ বৃহৎ স্বাৰ্থত প্ৰদান কৰা অন্তিম সুযোগক সঠিক দিশসমূহত মূল্যায়নত পুনৰ ব্যৰ্থ হ'লে যিকোনো অবাঞ্ছিত শাস্তিৰ বাবে সংযুক্ত মুক্তি বাহিনী অসম জগৰীয়া নহ'ব বুলি এটা প্ৰেছ বিবৃতি জাৰি কৰা হৈছে। মেজৰ জেনেৰেল নয়ন অসমে প্ৰেৰণ কৰিছে এই প্ৰেছ বিবৃতি, ইমেইল বিবৃতি, য'ত এইখিনি কথা স্পষ্ট ৰূপত উল্লেখ কৰা হৈছে। যি উৎকণ্ঠা, যি কৌতূহল আছিল মানস বৰগোহাঁইৰ কি শাস্তি হ'ব, ইতিমধ্যে জীৱনৰ নিশ্চয়তা প্ৰদান কৰি থৈছিলেই পৰেশ বৰুৱাই, তথাপিও কি শাস্তি হ'ব, এই শাস্তিসমূহ কি কি হ'ব, সেয়া এই মুহূৰ্তত আমি আপোনালোকক জনালোঁ যে 5 বছৰৰ পৰা অযোগ্য ঘোষণা কৰা হৈছে সদস্য পদৰ পৰা, 1 বছৰ শাৰীৰিক শ্ৰমদান কৰিব লাগিব, 4 বছৰ নিৰীক্ষণত থাকিব লাগিব আৰু যাতে এই ভুল পুনৰাবৃত্তি নহয় তাৰ ক্ষেত্ৰত প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে। মানসে প্ৰতিশ্ৰুতি প্ৰদান কৰা বুলি কৈছে। ঘৃণনীয় জাতিদ্ৰোহী কাৰ্য পুনৰাই নকৰাৰ নিশ্চয়তা প্ৰদান কৰিছে মানস বৰগোহাঁই আৰু তাৰ পৰিপ্ৰেক্ষিতত মৃত্যুদণ্ডৰ পৰা ৰদ কৰা হৈছে মানস বৰগোহাঁইক। এয়া বিগ ব্ৰেকিং নিউজ এইখিনি মুহূৰ্তৰ, কাৰণ ইমান দিনে এটা উৎকণ্ঠা আছিল, কৌতূহল আছিল যে আলফাৰ কেম্পত বন্দী হৈ থকা মানসৰ ভৱিষ্যত কি হ'ব। এজন যুৱকৰ ভৱিষ্যত অনিশ্চয়তাৰ মাজত সোমাই পৰিছিল, আৰক্ষীয়ে প্ৰেৰণ কৰা বুলি যি অভিযোগ আহিছিল, আৰক্ষীয়ে যদিও বা স্পষ্টীকৰণ দাঙি ধৰিছিল কিন্তু বাৰে বাৰে আলফা স্বাধীনে কেম্পৰ পৰা এই তথ্য প্ৰমাণ দি আহিছিল যে মানক বৰগোহাঁই আৰক্ষীৰে গুপ্তচৰ আছিল। যি মানক বৰগোহাঁইক প্ৰেৰণ কৰিছিল মানক চলিহাই, মানক চলিহা যি SB-ৰ এগৰাকী জনেল হেড বুলি আৰক্ষীয়ে দাবী কৰি আলফা স্বাধীনে দাবী কৰি আহিছে, মানক বৰগোহাঁই দাবী কৰি আহিছে আৰু সেই মানক চলিহাও কিন্তু এতিয়া দিছপুৰ আৰক্ষীৰ জিম্মাত। প্ৰবঞ্চনাৰ গোচৰত দিছপুৰ আৰক্ষীৰ জিম্মাত বৰ্তমান মানক চলিহা, এটাৰ পিছত আনটো কলা অধ্যায় ফাদিল হৈছে মানক চলিহাৰ। কেনেদৰে প্ৰবঞ্চনাৰে লাখ লাখ টকা সৰকাই আহিছিল, কেইবাটাও ঘটনাৰে জড়িত হৈ পৰিছে মানক চলিহাৰ নাম এই মুহূৰ্তত। গতিকে এই মানক চলিহাৰ বিৰুদ্ধে আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু আলফাৰ কেম্পত থকা মানক বৰগোহাঁই শাস্তি ঘোষণা কৰা হ'ল, মৃত্যুদণ্ডৰ পৰা ৰদ কৰা হ'ল মানক বৰগোহাঁইক। আপুনি কিভাৱে পৰেশ বৰুৱাৰ এই সিদ্ধান্তক, আলফা স্বাধীনৰ এই সিদ্ধান্ত সন্দৰ্ভত আপোনাৰো মতামত আগবঢ়াওক কমেণ্ট ছেকশ্যনত গৈ। ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে। নমস্কাৰ।